অঞ্জলি গাঁৱৰ এজনী সহজ কৰাল ছোৱালী আছিল তাইৰ বিয়া হোৱা দুবছৰ হৈছিল তাইৰ গিৰিয়েকৰ নাম আছিল ৰাজীৱ আৰু চাকৰিৰ সূত্ৰে এতিয়া দুয়োজনে চহৰত বাস কৰে গাঁৱত থাকোঁতে ৰাজীৱ এজন বহুত ভাল ল'ৰা আছিল আৰু চহৰলৈ অহাৰ পাছত তাৰ চৰিত্ৰটো অলপ বেয়া হৈ গৈছিল সেইকাৰণে ঘনীয়েকে এটাক সন্দেহ কৰিছিল ৰাজীৱ তোমাৰ মোবাইলটো দিয়াচোন কিয় বাৰু কোৱাচোন মোৰ মোবাইলটো তুমি সদায় চেক কৰিলেহে হয়নে অ' তোক কৰিব লাগিব তুমি যদি ভাল হোৱা হয় মই মোবাইল চেক নকৰিলোঁ হয় নহয় দিয়া বুলি কৈছোঁ দিয়া হুম লোৱাই

তুমি বেয়া পালে উপায় নাই ৰাজি তুমি বহুত বেয়া হৈ গৈছা সো মই তোমাক খন্দে কৰিব লাগিব একি ইমান টাইম হল কিয় হনে বা মই অকল কৰি মানু অফিস হে খনে গুচি গুছি আহিব লাগে কোচি ঘুৰি ফুৰে কি কৰি ফুৰে নাজানো আৰু ও মোৰ দেখোন মোৰটো হঠাতে বৰকা খুৰা বলে লৈছে ইমান দুৰ্বল দুৰ্বল লাগিছে তেতিয়া প্ৰাপৰ ইমান নোটিছ কৰা নাছিলু কিন্তু এতিয়া হঠাতে মোৰটো দেখোন খুৰা বলে লৈছে

তোমাৰ পত্নীক একো কষ্ট কাম কৰিবলৈ নিদিবা তাইৰ প্লেচেণ্টাৰটো অলপ তলত আছে চ' তোমালোকে গধুৰ বস্তু ডঙা কাম আৰু কষ্টৰ কাম নকৰাই ভাল কৰিলে সন্তানটো গুচি যোৱাৰ চান্স আছে কিন্তু ঠিক আছে ছাৰ বাইদেৱে ৰাজীৱ তোমালোকে যোৱা মোৰো এটা অপাৰেশ্যন আছে অ ঠিক আছে ছাৰ ৰাজীৱ অঁ কি কোৱা খবৰটো শুনি তোমাৰ ভাল লগা নাই নেকি লাগিছে কিয় লগা নাই নাই তোমাৰ মুখখন দেখি তেনেকুৱা লগা নাই মই ভাবিছিলোঁ বিয়া হোৱাৰ এবছৰ হৈছেহে আৰু অলপ আমি এনজয় কৰি লওঁ এইটো দিনৰ জন কুৰাই পাবা কেছৰ হোৱাৰ পাছত কিমান যে দায়িত্ব আহিব পৰিব একো নহয় হেতু মৰহে কথা কেছৰ হোৱাৰ পিছত দায়িত্ব কেনে কৈ লব লাগে হেতু মই কৰিম হেতু মই পটাই দিয়া বৰ হ'ব দিয়া বলা বলা এটা ঘৰলে বলা অঞ্জলি কিয় মাৰিছিলা কোৱা শুনাছন ৰাজীৱ মুখ দেখোন ডক্টৰে একো কাম কৰিবলৈকে দিয়া নাই কি কৰো কাম নকৰিলো নহয় ঘৰখন একেবাৰে অকল খৰি আও কোনে কৰি দিব কি কৰা যায় বাৰু অ তুমি যদি বিয়া নপুৱা মই এটা পৰামৰ্শ দিওঁ কোৱাচোন বাৰু কাম কৰা মানুহ এজনকে ৰখাই লোৱা কিন্তু তুমি একো চিন্তা কৰিব নালাগে সকলোবোৰ মই কৰি দিম বিচৰা কামটো মোৰহে মই বিচাৰি দিম অ'কে ঠিক আছে বাৰু ৰাজীৱ অ কোৱা কাম কৰা মানুহ ক'ৰবাত বিচাৰি পাইছানে শুনকচোন তুমি কোন হা এনেকৈ নোপোৱা নহয় তাকৈ কমাই আহিলা যে ভিতৰলৈ মই শুনিছোঁ আপোনালোকে বোলে কাম কৰা মানুহ এজনে বিচাৰি ফুৰিছে আপোনালোকে বিচাৰিলে মই আপোনালোকৰ কাম কৰা বাই হ'ব পাৰোঁ আৰু বেয়া নাপাব দৰ্জাখন খোলা থকাৰ কাৰণে সোমাই আহিলোঁ বেয়া নাপাব মানে অচিনাকি ঘৰত এনেকৈ সোমাই আহি নেকি চৰি অঞ্জলি একো নাই দিয়া চৰি বুলি কৈছে চোন মই কামবোৰ বহুত ভালদৰে কৰিব পাৰোঁ সকলোবোৰ কাম নিয়াৰিকৈ আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাই কৰোঁ তোমাৰ নাম মোৰ নাম ৰূপা তুমি কাম কৰা পাই মোৰ দেখোন বিলিভে হোৱা নাই কাম কৰা মানুহৰ এনেকুৱা ড্ৰেছ নেকি কাম কৰা মানুহে কি ভাল ড্ৰেছ পিন্ধিব নোৱাৰে নেকি পিন্ধিব পাৰে কিন্তু মাত নমতাই ন মই যি নিপিন্ধো অঞ্জলি তুমি কৈছা কাম কৰা মানুহ এজনী আকৌ পাবানে মইতো বহুত ঠাইতে বিচাৰিলোঁ কিন্তু নাপালো এতিয়া ঘৰতে আহি ওলাইছেহি তুমি ৰখাই লোৱা

ৰ'বা ৰ'বা আগতে যে এইটো জানি লওঁ সিহঁতৰ ঘৰ বা ক'ত সিহঁতৰ বেকগ্ৰাউণ্ডটো বা কেনেকুৱা একো নজনাকৈ তুমি হাঁ কৰি দিছা যে এইবিলাক কথা বাদ দিয়া না অঞ্জলি এতিয়া আমাৰ হাতত আৰু সময় নাই কাম কৰা বায়োজনী আমাৰ খুব প্ৰয়োজন হৈছে তোমাৰ কাৰণেহে মই কৰি আছো হ'ব দিয়ক ছাৰ মই বেলেগৰ ঘৰতো কাম কৰিব পাৰিম কাম কৰা মানুহৰ ঘৰ মোৰ একো অভাৱ নাই নহয় পাতত এজন মানুহ লগ পাইছিলোঁ তেখেতে ক'লে কাৰণেহে আহিলো মই হ'ব দিয়া তুমি বেয়া নাপাবাচোন ঠিক আছে বাৰু দিয়া সকলোবোৰ কাম চিনচিয়াৰলৈকে কৰি যাবা হ'ব দিয়ক বাইদেউ এতিয়া বলা মই তোমাৰ দেখাই দিওঁ বলিছে আৰু নকৰো আৰু কি কাম কৰিছে পিছত আকৌ সকলোবোৰ কাম ময়ে কৰিবলগীয়া হয় দেখোন ৰাখাই নাৰাখাই সমান হৈছে কি কৰো কোনোফালে একো কৰিবও নোৱাৰা হলো নহয় কোনোবাই এসময়ত নোৱাৰিলে তাইকে পাচিব পাৰো মেইনটেইন কৰিব লাগিব আৰু গুছি গলে বেলেগ পাওঁ বা নাপাওঁ ঠিক নাই আৰু কাম নাই যেতিয়া আৰু অকণমান মেকআপকৈ কৰি লওঁ ইয়াত যে কিমান ধুনীয়া ধুনীয়া লিপষ্টিক আৰু পাৰফিউম আছে ফাউণ্ডেশ্যনকেইটাও ইমান ধুনীয়া ৰূপাই কামতকৈ বেছি মেকআপ আদি ব্যস্ত হৈ থাকে ৰূপাই ৰূপ দেখি ৰাজবে তাত চাই থাকে মোৰ মনে কয় তোমাৰ যে কি হৈছে হঠাতে গান গুণগুণাইছে যে প্রাণীপর যে নতুন গীত ইমান ভাইরাল হয়েছে শুনে বলে বহু ধুনিয়া লাগে নাচিবলে না জানো সবাই কানকে গাই দিল আর নহয় নহয় কাছে যে মানুত লাগেছে। বেলেক্সে লাগিছে তেনে কই কোন হয় অরব আছ তুমি যে অফিসর ড্রেস পিনা নাই তুমি কি অফিসর না নেকি এটা লাগে যে তুমি অফিসর কি দেরি হয় না তোমার নহয় অঞ্জলি মোর মানে আজি কাটু ভাল লাগি ঠকা নাই সেই কারণে ভাবিলো আজি তোমার সরতে থাকো অফিস না যাও ঠিক আছে বাড়িয়া ঐ শুনা ঠাইত পৰিব চাবা

এই ৰূপাজনীৰ ওপৰত মই অকণমানো বিশ্বাস নাই আহি মই ভালদৰে চাবই লাগিব ৰাতিও মই টোপনি নাযাওঁ তাই যদি কাম কৰা ছোৱালীয়ে হয় তাই ইমান ধুনীয়া ধুনীয়া কাপোৰ আৰু কাপোৰবোৰ কেনেকৈহে পিন্ধে ভাল ছোৱালী এজনীয়ে তেনেকৈ কেতিয়াও কাপোৰ কানি নিপিন্ধে টিভিত ঘটনাবোৰ দিয়ে থাকে তেনেকুৱা ওলালেহে ৰক্ষা আৰু সেইদিনা এটা কাহিনী দিছে নহয় কাম কৰা মানুহজনীয়ে বোলে সতিনি হ'ল তাৰপিছত গিৰিয়েকক আৰু ঘনীয়েকক হত্যা কৰি সকলোবোৰ সম্পত্তি নিজৰ নামত কৰি লৈছিল বহুত দিনৰ পাছতহে পুলিচে উলিয়াইছে চকুহে চাবানে চুলিহে চাবানে কি ধুনীয়া নহয় ইমান ধুনীয়া তুমি স্বৰ্গৰ একেবাৰে অপ্ৰেশ্বৰীজনীৰ নিচিনা সঁচাকৈ কৈছো তোমাৰ চকুকেইটালৈ মনত পৰিলে মোৰ একেবাৰে ঘৰলৈ আহো লাগি যায় অফিচত থাকিলে ৰূপা সঁচা কথা কবলৈ গলে মই তোমাক ভাল পাই পেলাইছো আজিৰ পৰা ছাৰ নহয় ৰাজীৱ বুলি মাতিবা অঞ্জলি তুমি দেখোন শুইহে আছিলা

কটো বিচাৰি পোৱা নাই যে সেইটো কোৱাত আমি কৰি আছিলে কি হল কিয় মাতিছিলা তোমাৰ যে দামি কৰিটো ড্ৰেছিং টেবুলৰ ওপৰতে আছিল কি হল কিটো তুমি কৰবা থৈছ নেকি নাই থাক কটো তুমি থৈছ হবলা কৰবা এনি কৈটো আমাৰ ঘৰৰ পৰা কিটো বস্তু নাই কেন হয় কালি আমাৰ ৰুমলৈ ৰুপা হে আহিছিল তুমি কি কব বিচাৰিছা হ মানে কৰিটো ৰুপা সুৰ কৰিছে ধৰা নাই কথাটো হে কৈছো কিন্তু এটা কথা তাৰ ওপৰত মই প্ৰথমৰ পৰা সন্দেহ আছিল আৰু সেইটো প্ৰমাণ হৈ গল তুমি সুপ্তা কাবলৈ কৈছ নহয় ছোৱালী নহয় ৰূপা এজনী বহুত ভাল ছোৱালী ঘড়ীটো মই নিজেও কিনি আনিব পাৰিম আৰু এইবিলাক লৈ ৰূপাক যাতে একো আমনি নকৰা অ যি কৰা কৰি থাকা মই অফিচ যাম মই যদি কিবা শুনো তুমি ৰূপাক কিবা কোৱা বুলি তেতিয়াহ'লে চাবা কিন্তু ৰাজীৱ তুমি মোক কেতিয়া বুজিবা হাণ্ড্ৰেড পাৰ্চেণ্ট কনফাৰ্ম এইজনী চোৰ তাই চুৰ কৰিছে মোৰ সকলোবোৰ বস্তু মই কিবা এটা কৰিব লাগিব চিধা আঙুলিয়াই নহ'লে আঙুলিটো কেৰা কৰিবই লাগিব ৰাজীৱটো মোৰ হাতলৈ কেতিয়াবা আহিল ঘৰৰ গোটেই সা সম্পত্তিবোৰ বাৰু কেতিয়া আহিব মই তাকেই বাট চাইছো তই কিয় চিন্তা কৰিছ ৰূপা অতি সোনকালে আহি আছে ৰাজীৱো দেখোন তোৰ হ'ল সম্পত্তি মোক ৰাজীৱকো দৰকাৰ নাই কিন্তু মোক গোটেই সম্পত্তিবোৰহে দৰকাৰ অনিল গোটেই সা সম্পত্তিবোৰ লৈ মই তোমাৰ ওচৰলৈ আহি আছো মই তোমাৰহে আন কাৰোহে নহয় মই খেলা খেলখনত ৰাজীৱ ভালদৰে সোমাই পৰিছে মোৰ দেখোন পেটটো বৰকৈ বিষাইছে ৰাজীৱ ৰাজীৱ ঘৰৰ চাবিটো মই ৰূপাৰ হাততে দি থৈ আহিছো এতিয়া বলা সোনকালে অঞ্জলি ৰবা আৰু যাব নালাগে দিয়া মই ভাল পাইছো গাড়ী ঘূৰোৱা

ৰাজীৱ অঞ্জলি কিয় আমাক অ গৈছিলোৰে তই যে এজনী চোৰ কিন্তু এই কথাটো ৰাজীৱক মই বহুত দিনৰ পৰাই কৈ আছিলো ৰাজীৱে তোক বহুত বিশ্বাস কৰিছিল মোৰ কথা ৰাজীৱে বিশ্বাস কৰা নাছিল কিন্তু আজি প্ৰমাণ হৈ গ'ল আৰু সেইকাৰণে মই এইখিনি অভিনয় কৰিবলগীয়া হ'ল

কোনজনী ৰূপা আপোনাৰ ওচৰত থিয় হৈ থকা জনী এক নম্বৰৰ চোৰ থানাত কিমান চুৰ কৰক অ এতিয়া ব'ল থানাত যিমান চোৰ কৰক ভাল ধৰা পৰিলিজনী এইজনীয়ে বহুতৰ ঘৰতে এনেকৈ সোমাই ভালপোৱাৰ এক্টিং কৰি এখন সংসাৰ ধ্বংস কৰে তাৰ পাছতে গোটেই সা সম্পত্তিবোৰ নিজৰ নামত কৰি তাৰ পাছত তাই গ্ৰীয়েকৰ লগত উদ্ধা হয় গিৰিয়েকামে ধৰিৰ ভাল বলিছা মই কৈছিলো নহয় তুমি একো নকবাই মই তোমাক ক্ষমা খুজিছো তুমি মোক ক্ষমা কৰি দিবানে অঞ্জলি মই বহুত ডাঙৰ ভুল কাম কৰিলো আজি মই ভালদৰে বুজি পাইছোঁ পৃথিৱীখনৰ ভিতৰতে যদি মোক সকলোতকৈ বেছিকৈ ভাল পায় মানে তাৰ পিছতে তুমি তুমি মোক বহুত বেছি ভাল পোৱা আজিৰ পৰা মই তোমাৰ বাহিৰে বেলেগৰ ফালে ঘূৰিয়ে নাচাওঁ প্ৰমিচ মই তোমাক প্ৰমিচ কৰিছো অঞ্জলি আমাৰ লৰাটা হৈছে মই যে কিমান ভুল কৰিছিলো ইমান ধুনীয়া লৰাটো গৰ্ভত থাকোতে মই তোমাৰ লগত এনেকুৱা কৰিলো হ'ব দিয়া মই এতিয়া নতুনকে জীৱনটো আৰম্ভণি কৰিলে হল আৰু মইতো তোমাক আগতেই কৈ আছিলো তুমিহে বিশ্বাস কৰা নাছিলা ঠিকেই মই তোমাৰ কথা আগতেই বিশ্বাস কৰিব লাগিছিল অঞ্জলি